এইবাৰ আহিছোঁ 5 নম্বৰ yesterday it is time ago last time yesterday মানে যোৱাকালি ago মানে আগলৈকে last time মানে লাষ্ট সময় মানে যোৱা সময় যি দিয়া থাকে আৰু সেই শব্দবোৰ থাকিলে তোমালোকে কি কৰিবা past indefinite tenseত লিখিবা এক্সাম্পল এটা দেখাই দিছো we visit Kashmir 2 years ago এতিয়া ইয়াত এই সেন্টেন্সটো তোমালোকে কি দেখিছা ago ওয়ার্ডটো দেখিছা তেনেহলে কি টেন্স হ'ব past indefinite tenseত হ'ব past indefinite tenseৰ স্ট্ৰাকচাৰটো কি আছিল সাবজেক্ট প্লাস ভাৰ্বৰ past group প্লাস অবজেক্ট ইয়াতে we visit ভাৰ্বৰ past tense কি visited Kashmir 2 years ago মানে কৈছে যে আমি ভিজিট কৰিছিলো কাশ্মীৰ 2 বছৰ আগতে এতিয়া it is time তো দেখিছা it is time থাকিলে কি হয় past indefinite tense হয় it is time we write all our answers it is time we wrote all our answer বুজি পাইছানে এই ওয়ার্ডবোৰ দেখিলে তোমালোকে past indefinite tenseত লিখিবা নেক্সট আমি আহিছো এটি তোমালোকে অকমান বেলেগ তোমালোকে মন কৰিবলগিয়াতে ইয়াতে দুটা ওয়ার্ড দেখিবা when আৰু while যেতিয়া তোমালোকে when while এটা সেন্টেন্সত দেখিবা এই সেন্টেন্সবোৰত সাধাৰণতে আমি দুটা বাক্য দেখা পাও when মানে যেতিয়া মানে এনেকুৱা ধৰণৰ বাক্য মই কৈ দিছো যেতিয়া মই কামটো কৰি আছিলো তেতিয়া তেওঁ আহিছিল এনেকুৱাবোৰ আৰু ইয়াত তোমালোকে দুটা সেই সেন্টেন্সটো দুটা ভাগত থাকে এফালে past indefinite হয় আৰু এফালে কি হয় past continuous tense হয় তোমালোকে উদাহৰণ দিলে বুজি পাবা চাই লবা ইয়াত চাবা I read a book when Mira came in ইয়াতে দেখিছানে দুটা বাক্যত আছে when মানে I read a book মই কিতাপ পঢ়ি আছিলো যেতিয়া মীৰা আহিছিল মীৰা came মানে কি হৈছে মীৰা came মানে past indefinite হৈছে মই তোমালোকক ইয়াতে কৈ আহিছো যে এফালে past indefinite হয় আৰু এটা সেন্টেন্সত past continuous হয় এতিয়া মীৰা came past indefinite আছে আৰু এইফালে কি হ'ব past continuous হ'ব যেনেকে past continuous হলে কি হ'ব I was reading a book when Mira came in আৰু এটা মনত ৰাখিবলগীয়া কথা ইয়াত তোমালোকে যেটো দিয়াই থাকে আৰু হয়তো কেতিয়াবা past continuous তো দিয়াই থাকিব পাৰে বাক্যটোত তোমালোকে past indefinite লিখিব লাগিব পাৰে আকৌ তোমালোকে কি কৰিব পাৰা মই যেনেকৈ এইটো উদাহৰণটো দিলো যে past continuous তো আমাক লিখিব দিয়া আছে past indefinite তো দিয়া আছে তোমালোকে চাই লবা মানে when থাকিলে কোনটো দিয়া আছে কোনটো টেন্সত আমি লিখিব লাগিব বুজি পাইছানে নেক্সট আৰু এটা দিছো তোমালোকক এক্সাম্পল নেক্সট এক্সাম্পলটো চোৱা while থকাটো যে I got this old photograph while I look for my passport ইয়াতে এইফালে চাবা আকৌ I got এইফালে দিয়া আছে past indefinite অৰ্থাৎ I got এইটো past indefinite আছে দুটা সেন্টেন্স আছে দেখিছানে I got this old photograph মই পাইছিলো পুৰণা ফটোগ্ৰাফটো while I look for my passport যেতিয়া মই পাসপোর্টটো চাই আছিলো এতিয়া কি হ'ব I got this old photograph while I was looking for my passport এতিয়া আমি আহিছো নেক্সট বিফোর আৰু আফটার বিফোর মানে আগত আফটার মানে পিছত এই দুটা when while ৰ দৰে একে হয় যে ইয়াত দুটা কি থাকে বাক্য থাকে যে তেওঁ অহাৰ আগতে আমি গৈছিলো এনেকুৱা হয় বাক্যটো বিফোর থাকিলে তোমালোকে এফালে কি হয় past perfect হয় আৰু এফালে past indefinite হয় when while ত কোৱাৰ দৰে হয়তো past indefinite টো দিয়া থাকিব পাৰে past perfect ত লিখিব লাগিব হয়তো past perfect টো দিয়া থাকিব পাৰে past indefinite ত লিখিব লাগিব এতিয়া তোমালোকে উদাহৰণবোৰলৈ মন কৰা যে he finished his breakfast before his friend came ইয়াতে কি দিয়া আছে দুটা বাক্য আছে চোৱাচোন he finished his breakfast before his friend came before his friend came his friend came মানে এইফালে আছে past indefinite তোমালোকে এইফালে কি হত লিখিব লাগিব past perfect tense ত লিখিব লাগিব সেইভাবে ইয়াত হৈছে he had
finish the breakfast before his friend came. অৰ্থাৎ তেওঁৰ বন্ধুজন অহাৰ আগতেই তেওঁৰ ব্ৰেকফাষ্টটো শেষ কৰিছিল। নেক্সট আকৌ আহিছোঁ আমি আফটাৰলৈ। ইয়াতো ঠিক তেনেকৈ দুটাই সেন্টেন্স থাকে যে she told me her name after I asked her twice. ইয়াতে কি হৈছে এফালে হৈছে past indefinite, এফালে হৈছে past indefinite আৰু আনফালে হ'ব কি past perfect tense. She told me her name after I had asked her twice. এইবাৰ আহিছোঁ আমি 8 নম্বৰ for since। যদিহে for since থাকি last বা yesterday last time বা yesterday wordটো থাকে তেতিয়া তোমালোকে past perfect continuous tenseত সেন্টেন্সটো লিখিব লাগিব। উদাহৰণ এটি চোৱা we worked out sums for 3 hours yesterday। ইয়াতে for আৰু since থাকিলে আমি আগতে কৈ আহিছোঁ যে present perfect continuous tenseত লিখা হয়, কিন্তু ইয়াতে যদিহে yesterday wordটো থাকে বা last time থাকে তেতিয়া আমি past perfect continuous tenseত লিখিব লাগিব। সেয়েহে আমি লিখিছোঁ we had been working out sums for 3 hours yesterday। ইয়াতে past perfect continuous tense হৈছে। বুজি পাইছা? নেক্সট আমি আহিছোঁ tomorrow, next time আৰু shortly। এই ৱৰ্ডবোৰ দেখিলে তোমালোকে সেন্টেন্সটো সদায় ফিউচাৰ ইনডিফিনিট টেন্সত লিখিবা। tomorrow মানে তোমালোকে সকলোৱে জানা অহাকালি, নেক্সট টাইম শব্দ নেক্সট মানে অহা, যিকোনো এটা সময় দিব পাৰে, অহা মাহ হ'ব পাৰে, অহা সানডে হ'ব পাৰে, অহা বছৰ হ'ব পাৰে, যিকোনো হয়। আৰু shortly মানে অলপতে। এই শব্দবোৰ থাকিলে তোমালোকে কি লিখিবা ফিউচাৰ ইনডিফিনিট টেন্সত সেন্টেন্সটো লিখিব লাগিব। এতিয়া উদাহৰণত গৈছোঁ আকৌ I go tomorrow। tomorrow ৱৰ্ডটো দেখিছা? tomorrow ৱৰ্ড দেখিলে কি বুলি ক'লো মই ফিউচাৰ ইনডিফিনিট টেন্সত হয়। I shall go tomorrow। আৰু ইয়াত নেক্সটটো আছে I write to my friends shortly। shortly ৱৰ্ডটো দেখিলে তোমালোকে কি লিখিবা ফিউচাৰ ইনডিফিনিট টেন্সত লিখিবা। I shall write to my friends shortly। তোমালোকক এইখিনিতে মই কৈ থওঁ যে তোমালোকে এই সকলোবোৰ জানিবলৈ হ'লে তোমালোকে টেন্সৰ যিখিনি গঠন, যিখিনি পেটাৰ্ণ আছে সেইখিনি তোমালোকে খুব সুন্দৰকৈ মনত ৰাখিব লাগিব। সেইখিনি যদি তোমালোকে মনত ৰাখা আৰু এই লিষ্টখন মনত ৰাখা তোমালোকে অতি সহজে টেন্স কাৰেকশ্যন কৰিব পাৰিবা। কিন্তু টেন্স জনাটো খুবেই জৰুৰী আৰু তোমালোকে টেন্সবোৰ আগৰ ভিডিঅ'ত দিয়া আছে খুব সুন্দৰকৈ, সেইবোৰ ধুনীয়াকৈ লিখি বহীত নোট কৰি সদায় ইয়াক পঢ়িবা, ধুনীয়াকৈ তোমালোকৰ মনত ৰ'ব। ভিডিঅ'টোত যদি কিবা বুজি পোৱা নাই কমেণ্ট কৰি জনাবা। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা। আজিলৈ আহিছোঁ, ধন্যবাদ।